দুপৰৰ সংবাদৰ সৈতে ষ্টুডিঅ'ত মই পাপৰি এটা ব্ৰেকিং নিউজ কোকৰাঝাৰৰ একত্ৰিছ নং ৰাষ্ট্ৰীয় ঘাইপথত ডব ডবকৈ জ্বলিল চিলিণ্ডাৰ ভৰ্তি ট্ৰাক চেৰফাংগুৰি ৰামফাল বিলত ভয়ংকৰ ঘটনা দুৰ্ঘটনাৰ পিছতে ৰন্ধন গেছ ভৰ্তি ট্ৰাকত জুই সূত্ৰপাত সংকটজনক অৱস্থাত চিলিণ্ডাৰ ভৰ্তি ট্ৰাকৰ চালকক উদ্ধাৰ গুৰুতৰভাৱে আহত চালকজনক হাস্পতালত ভৰ্তি কৰোৱা হৈছে ঘাইপথত নিমিষতে ভস্মীভূত চিলিণ্ডাৰ ভৰ্তি ট্ৰাকখন চিলিণ্ডাৰ ভৰ্তি ট্ৰাকত জুই সূত্ৰপাতৰ পিছতে ঘাইপথত যাতায়ত ব্যাহত হৈ পৰে বিধ্বংসী জুই দেখি আতংকিত হৈ পৰে স্থানীয় ৰাইজ ঘটনাস্থলীত উপস্থিত আৰক্ষী অগ্নি নিৰ্বাপক বাহিনীৰ লোক বিধ্বংসী জুই নিৰ্বাপনৰ চেষ্টা অগ্নি নিৰ্বাপক বাহিনীৰ ভিজুৱেলছ দেখুৱাইছো ইয়াত ডাওঁদকৈ জ্বলি উঠিল এক চেৰফাংগুৰিত ভয়ংকৰ ঘটনা ৰন্ধন গেছ ভৰ্তি ট্ৰাকত জুইৰ সূত্ৰপাত ঘটে এক্সক্লুচিভ ভিজুৱেল আহিছে গুৰুতৰভাৱে আহত হৈছে চালকজন তেওঁক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে ইতিমধ্যে চেষ্টা চলাই আছে অগ্নি নিৰ্বাপক বাহিনীয়ে জুই নিৰ্বাপিত কৰিবৰ বাবে চালকজনৰ অৱস্থা সংকটজনক এই চিলিণ্ডাৰ ভৰ্তি এখন ট্ৰাক ঘটনাস্থলীত ইতিমধ্যে আৰক্ষী উপস্থিত হৈছে অগ্নি নিৰ্বাপক বাহিনী উপস্থিত হৈছে ৰন্ধন গেছ ভৰ্তি ট্ৰাকৰ জুইৰ সূত্ৰপাত ঘটিছে প্ৰথমতে দুৰ্ঘটনা দুৰ্ঘটনাৰ পিছতে দাউদাওকৈ জ্বলি উঠিল কাৰণ এই বাহনখনত যিহেতু ৰন্ধন গেছ আছিলে গতিকে প্ৰথমতে দুৰ্ঘটনা সংঘটিত হয়

এটা ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হয় বিহাৰৰ পৰা পশ্চিমবংগ অসমৰ গোলাঘাট জিলাৰ যি নুমলীগড় শোধন আকাৰ সেই শোধনা গৈ আছিলে পি বি এ ডবল ওৱান থ্ৰী ডবল নাইন জিৰ' টু নাম্বাৰ জিৰ' টু নাম্বাৰৰ এখন টেংকাৰ সেই টেংকাৰখনত আছিল ইথানল ভৰ্তি সেই ইথানল ভৰ্তি টেংকাৰখন ৰমফল বিল একেং ৰাস্তা আহি পোৱাৰ সময়তে ট্ৰাক চালকে নিয়ন্ত্ৰণ হেৰুৱাই নিয়ন্ত্ৰণ হেৰুৱাই ৰাষ্ট্ৰীয় পথৰ দাঁতিত বাগৰি পৰে আৰু বাগৰি পৰাৰ কিছু সময়ৰ পিছতেই টেংকাৰখন দাউদাকৈ জ্বলি উঠে কিন্তু চালক আছিলে ৰাজকুমাৰ সিং বিহাৰৰ কোনো ৰকমে বিচাৰি নাপায় যেনে তেনে তাৰ পৰা কৰে আৰু ইতিমধ্যে যি ঘটনাস্থলী সেই ঘটনাস্থলীত কোকৰাঝাৰ জিলাৰ আৰক্ষী লগতে অগ্নি নিৰ্বাপক বাহিনী আহিছে আৰু অগ্নি নিৰ্বাপক বাহিনীৰ ছখনকৈ যি অগ্নিৰ্বাপক বাহন সেই অগ্নি নিৰ্বাপক বাহনৰ জৰিয়তে ইতিমধ্যে এক ঘণ্টা সেই ভয়ংকৰ জয়ী কৰা নোহোৱাবলৈ সক্ষম হৈছে আৰু যি গৰাকী চালক ৰাজকুমাৰ সিং আছিলে তেওঁক ইতিমধ্যে আহ চিকিৎসাৰ বাবে আহ পাটগাঁও ৰাজ্য়িক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে তাই ধন্যবাদ জনাইছো মুকলি হ'ল ডিব্ৰুগড়ৰ ক্ষুদ্ৰ সচিবালয় আজি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মুকলি কৰিলে ক্ষুদ্ৰ সচিবালয়টো ডিব্ৰুগড়ৰ মাইজানত অৱস্থিত জলসম্পদ বিভাগৰ অত্যাধুনিক অতিথিশালাটো সচিবালয়লৈ উন্নীত কৰা হৈছে এতিয়াৰ পৰা উজনি অসমৰ লোকে দিছপুৰলৈ নোযোৱাকৈ এই সচিবালয়তে চৰকাৰী কাম কাজ নিষ্পত্তি কৰিব পাৰিব এয়া কিছু ভিজুৱেলছ আমাৰ হাতত আহি পৰিছে আমি দেখুৱাইছোঁ মুখ্যমন্ত্ৰীগৰাকী চাৰি পাঁচদিন তেওঁ যিহেতু ডিব্ৰুগড়তে থাকিব ক্ষুদ্ৰ সচিবালয় মুকলি কৰা হৈছে আজি কেইবাটাও কাৰ্যসূচী আছে মুখ্যমন্ত্ৰীগৰাকীৰ আৰু এতিয়াৰ পৰা ডিব্ৰুগড়ৰ পৰা গুৱাহাটী নাহিলেও হ'ব এই ক্ষুদ্ৰ সচিবালয়টোৱে লয়টোতে সকলোখিনি চৰকাৰী কাম কাজ হ'ব বুলি মুখ্যমন্ত্ৰীগৰাকীয়ে কৈছে আনকি মুখ্যমন্ত্ৰীগৰাকী তাত থকাৰ সময়ছোৱাত তাত সাক্ষাৎ কৰিব পাৰিব ডিব্ৰুগড়ত আমি অসম সচিবালয়ো সৰু সংস্কৰণ এটা স্থাপন কৰিম মন্ত্ৰীসকল বহিব পৰাকৈও আন এটা কাৰ্যালয় ইয়াত স্থাপন হ'ব মন্ত্ৰীসভাৰ বৈঠক ডি চিৰ কনভেনশ্যন আদি অনুষ্ঠিত কৰিব পৰা কনভেনশ্যন হল ইয়াতে স্থাপন হ'ব আৰু ৰাজ্যিক ফাংচনসমূহ যাতে ডিব্ৰুগড়ৰ পৰা কৰিব পাৰি তাৰ বাবে এহেজাৰ আসন বিশিষ্ট এটা অত্যাধুনিক প্ৰেক্ষাগৃহও স্থাপন হ'ব এই ব্যৱস্থাবিলাকৰ জৰিয়তে লাহে লাহে ডিব্ৰুগড়ৰ পৰাই অসম প্ৰশাসনৰ কাম কাজ অতি সুচলভাৱে চলাব পৰা হ'ব বৰাক উপত্যকাত মিনি ছেক্ৰেটেৰিয়েট আৰু ডিব্ৰুগড়ত মুখ্যমন্ত্ৰীৰ সচিবালয় আৰু পৰৱৰ্তী সম্প্ৰসাৰণৰ জৰিয়তে অসমৰ প্ৰশাসনিক ব্যৱস্থাক আমি ৰাইজৰ ওচৰলৈ লৈ যাব পাৰিম আজি মুখ্যমন্ত্ৰীৰ কাৰ্যালয় ডিব্ৰুগড়ত মই প্ৰথম বহাৰ পিছত কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত আমি ডিব্ৰুগড়তে গ্ৰহণ কৰিম আৰু ইফালে ডিব্ৰুগড়ৰ কল ৰোড আজিৰে পৰা জয়ন্ত দত্ত পথ হিচাপে নামাকৰণ কৰা হৈছে আজি মুখ্যমন্ত্ৰীয়ে নতুন নামাকৰণেৰে মুকলি কৰিলে ৱিটিছে কল ৰোড হিচাপে নামকৰণ কৰা পথটো প্ৰয়াত বিজেপি নেতা জয়ন্ত দত্তৰ নামেৰে ৰখা হৈছে কল ৰোড পথটোৰ নাম দুহেজাৰ এক চনৰ এক মেত আলফাৰ গুলীত নিহত হৈছিলে জয়ন্ত দত্ত দুহেজাৰ এক চনত বিজেপিৰ ৰাজ্যিক সাধাৰণ সম্পাদক আছিল জয়ন্ত দত্ত ডিব্ৰুগড় সমষ্টিৰ পৰা বিধানসভা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতাও কৰিছিল প্ৰয়াত বিজেপিৰ ৰাজ্যিক সাধাৰণ সম্পাদকগৰাকী আজি প্ৰয়াত জয়ন্ত দত্তৰ পবিত্ৰ সোঁৱৰণত কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ বিশেষ উপস্থিতিত আমি ডিব্ৰুগড়ৰ কল ৰোডটো প্ৰয়াত জয়ন্ত দত্ত পথ নামাৰে নামাকৰণ কৰিলোঁ আৰু এই পথটোৰ উন্নয়নৰ বাবেও নগৰ উন্নয়ন বিভাগৰ পৰা পঁচিছ লাখ টকা মঞ্জুৰ কৰা হ'ল প্ৰয়াত জয়ন্ত দত্ত আৰু সকলোৰে প্ৰতি ই আমাৰ অসম চৰকাৰ তথা ভাৰতীয় জনতা পাৰ্টীৰ সশ্ৰদ্ধ শ্ৰদ্ধাঞ্জলি ডিব্ৰুগড়ৰ ৰাইজক তেওঁলোকৰ সহযোগিতাৰ বাবে ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ উপস্থিত হৈছে সংগদ অশোক সিংঘালু তাত দেখিবলৈ পোৱা গৈছে আৰু যিহেতু নতুনকৈ নামাকৰণ কৰা হৈছে জয়ন্ত দত্ত নামেৰে আজি তাত উপস্থিত হৈ মুখ্যমন্ত্ৰীগৰাকীয়ে কেইবাটাও কাৰ্যসূচী তেওঁ অংশগ্ৰহণ কৰিছে মুখ্যমন্ত্ৰীৰ সচিবালয়ত কি কি সুবিধা আছে প্ৰথম মহলাত আছে মুখ্যমন্ত্ৰীৰ কাৰ্যালয় মুখ্যমন্ত্ৰী প্ৰধান সচিবৰ কাৰ্যালয় আছে মুখ্যমন্ত্ৰী ব্যক্তিগত প্ৰধান সচিবৰ কাৰ্যালয় আছে মুখ্যমন্ত্ৰী প্ৰধান সচিবৰ ব্যক্তিগত সচিবৰ কাৰ্যালয় আছে ভিডিঅ' কনফাৰেন্সৰ সুবিধাৰ সৈতে সন্মিলন কক্ষ আৰু ভি ভি আই পি ভি আই পিৰ বাবে বিশেষ কোঠা আছে তলৰ মহলাত যুটীয়া সচিবৰ কাৰ্যালয় আছে উপ সচিব অৱৰ সচিবৰ কাৰ্যালয় আছে শাখা বিষয়াৰ কোঠা আছে শাখা কাৰ্যালয় আছে অভ্যৰ্থনা ডেস্ক আছে দৰ্শনাৰ্থী প্ৰতীক্ষা কক্ষ আছে ডাক কোঠা আছে ভঁৰাল ঘৰ আৰু পাকঘৰ আৰু অফিচ ষ্ট'ৰ থাকিব বিষয়া আৰু কৰ্মচাৰী মন্ত্ৰী সচিবালয় ডিব্ৰুগড়ে অসম সচিবালয় মুখ্যমন্ত্ৰীৰ কাৰ্যালয়ত পোনপটীয়া তত্বাৱধানত কাম কৰিব সেয়েহে ইয়াৰ বাবে কোনো নতুন পথ সৃষ্টি নকৰে মুখ্যমন্ত্ৰীৰ সচিবালয়ৰ বাবে প্ৰস্তাৱিত তালিকা নিম্নলিখিত ধৰণৰ এজন মুখ্যমন্ত্ৰীৰ যুটীয়া সচিব এজন উপ সচিব এজন অবৰ সচিব গ্ৰেড ওৱান পৰ্যায়ৰ এজন ষ্টেনোগ্ৰাফাৰ এজন শাখা বিষয়া দুজন কম্পিউটাৰ কনিষ্ঠ সহায়ক পাঁচজন বহু কৰ্মমুখী কৰ্মচাৰী ডিব্ৰুগড়ৰ জিলা আয়ুক্তগৰাকী ডিব্ৰুগড়ৰ মুখ্যমন্ত্ৰীৰ সচিবালয়ৰ অতিৰিক্ত সচিব বা যুটীয়া সচিব হিচাপে কাৰ্যনিৰ্বাহ কৰিব মহানগৰীৰ পৰা দুই স্কুলীয়া ছাত্ৰ সন্ধানহীন হৈছে সন্ধানহীন ছাত্ৰ দুজন হৈছে বৈশিষ্ট বিজয়পুৰৰ সন্ধানহীন ছাত্ৰ দুজন যুমন বৈশ্য আৰু বিকি ৰয় বুলি জানিব পৰা গৈছে পাঁচ ছেপ্তেম্বৰৰ পৰাই নিখোজ হৈ আছে ছাত্ৰ দুজন ইনষ্টাগ্ৰামত এজন বন্ধুক মেছেজ কৰিছিল এই সন্ধানহীন ছাত্ৰ দুজনে বন্ধুজনক মেছেজযোগে জনাইছিল যে এবছৰলৈ আৰু ঘৰলৈ তেওঁলোক ঘূৰি নাহে লতাকটা বিকাশ জাতীয় বিদ্যালয়ৰ ছাত্ৰ জুমন বৈশ্য সপ্তম শ্ৰেণীত অধ্যয়নত আনজন নৱম শ্ৰেণীত অধ্যয়নত বিকি ৰয় পিলিংকটা উচ্চ মাধ্যমিক বিদ্যালয়ৰ ছাত্ৰ আমি আলোকচিত্ৰ দেখুৱাইছোঁ ফটো দেখুৱাইছোঁ যদি কোনো লোকে সন্ধান পায় তেতিয়াহ'লে খবৰ কৰিব বিদ্যালয়টো লগৰীয়াসকলক পাঁচ ছেপ্টেম্বৰৰ পৰা স্কুললৈ নহাৰ কথা আগতীয়াকৈ দুয়োগৰাকীয়ে জনাইছিল অৰ্থাৎ পৰিকল্পিতভাৱে সন্ধানীন হৈছে দুই ছাত্ৰৰ পৰিয়ালে বৈশিষ্ট থানাত গোচৰ ৰুজু কৰিছে হঠাৎ ছাত্ৰ দুজন সন্ধানহীন হোৱাৰ পাছতে এতিয়া কান্দোনত ভাগি পৰিছে পৰিয়ালটো উৎপল হালৈ আছে ফোনযোগে সংযুক্ত হৈ উৎপল গোটেই কথাখিনি জানিম যে তেওঁলোকৰ পৰিকল্পিতভাৱে আচলতে সন্ধানহীন হৈছে হয় চাওক ৰাজধানী চহৰত গুৱাহাটী মহানগৰীত যদি চোৱা যায় বিগত দুটা সপ্তাহত নিজৰ ঘৰৰ পৰা ওলাই যোৱা পৰিলক্ষিত হৈছিলে আৰু যোৱাকালি শিক্ষক দিৱস পালন কৰাৰ বাবে ছাত্ৰই ওলাই আহিছিলে মহানগৰীৰ বৈশিষ্ট্য যি বৈশিষ্ট্যবোৰ অঞ্চলত আছিলে সেই দুগৰাকী ছাত্ৰ এগৰাকীৰ বয়স তেৰ আৰু আনজনৰ বয়স হৈছে পোন্ধৰ এগৰাকী সপ্তম শ্ৰেণীৰ আৰু আনজন হৈছে নৱম শ্ৰেণীৰ ছাত্ৰ দুগৰাকীয়ে ওলাই আহিছিলে কিন্তু সেইখিনি মুহূৰ্তত পোহৰলৈকে আহিছিলে যে পূৰ্বৰে পৰা তেখেতসকলৰ যিসকল সতীৰ্থ ছাত্ৰ আছে তেখেতসকলক উল্লেখ কৰিছিলে যে আমি পাঁচ পাঁচ তাৰিখৰ পিছত আৰু নাথাকো আমাক পাঁচ তাৰিখৰ পিছত লগ নাপাবি এনে ধৰণৰ মন্তব্য কিন্তু বহু আগৰে পৰা দি আহিছিলে আৰু যোৱা কাল শিক্ষক দিৱস পালন কৰাৰ পিছতে এই দুই ছাত্ৰৰ নিৰুদেশ হৈছে আৰু নিৰ্দেশ হোৱাৰ পিছতে যি পৰিয়ালৰ দুই মাতৃ আছে গোচৰ ৰুজু কৰিছে আৰু গোচৰ ৰুজু কৰাৰ পিছত আৰক্ষী ৰেলৱে পুলিচক ইনফৰ্মেশ্যন দিছে আৰু সমাজ দিছে কিন্তু তাতকৈ ডাঙৰ কথা যে তেখেতসকলে এটা মোবাইল ফোনৰ পৰা এতিয়ালৈকে ইনষ্টাগ্ৰামত সুধি থকা আন এজনলৈকে মেছেজ আহিছে কিছু সময় পূৰ্বলৈকে মেছেজ দিছে যে সেই একে কথা কৈছে যে আমি আৰু এবছৰ বা দুবছৰলৈকে ঘৰলৈকে উভতি নাযাও কিন্তু কিয় এনেধৰণৰ প্ৰৱনতা গঢ়ি উঠিলে যে কিয় ছাত্ৰ সকলে পঢ়াৰ বিপৰীতে এনেদৰে ওলাই যোৱা কিয় আৰম্ভ কৰিলে বিশেষকৈ যিহেতু উল্লেখ কৰিছে যে যোৱা সপ্তাহত লখৰাৰ এগৰাকী ছাত্ৰ ওলাই গৈছিলে তেখেতসকলে এতিয়ালৈকে উদ্ধাৰ হোৱা নাই আৰু আন দুগৰাকী ছাত্ৰ এজন সপ্তম শ্ৰেণীৰ আৰু আনজন হৈছে নৱম শ্ৰেণীৰ সপ্তম শ্ৰেণীৰ ছাত্ৰজনে লতাকটা যি বিকাশ জাতীয় বিদ্যালয় আছে তাৰে ছাত্ৰ আৰু নৱম শ্ৰেণীৰ ছাত্ৰ গৰাকী হৈছে পিলিংগা ছাত্ৰ অৰ্থাৎ কাৰে গ'ল বা কেনেদৰে গ'ল বা ৰেল যোগে গ'ল নেকি বা কোন ঠাইলৈকে গৈছে যিহেতু তেখেতসকলে কথা ঠিক যে তেওঁলোকে পৰিকল্পিত ভাবে সন্ধানহীন হৈছে গতিকে এটা চক্ৰও থাকিব পাৰে বা নিজাববীয়াকৈ তেওঁলোকে পলায়ন কৰিব পাৰে ধন্যবাদ জনাই ৰাজ্য ট্ৰেডিং কাণ্ডত এইবাৰ জড়িত হৈ পৰিছে আৰক্ষীও গুৱাহাটীৰ চি আই ডিত কৰ্মৰত শোণিতপুৰৰ চাৰিদুৱাৰৰ সৌৰজ ডেকা নামৰ এজন লোক ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে শুকুৰবাৰে সৌৰজ ডেকাক গ্ৰেপ্তাৰ কৰি সোধা পোছা কৰিছিল চাৰিদুৱাৰ আৰক্ষীয়ে অঞ্জন সুপ্ৰিয়ম দাস নামৰ লোকজনৰ পৰা ট্ৰেডিং কৰাৰ নামত সৌৰজ ডেকাই লৈছিল ওঠৰ লাখ টকা এই কথা প্ৰকাশ কৰিছে অঞ্জন সুপ্ৰিয়ম দাসৰ মাতৃয়ে পূৰ্বে গুৱাহাটীৰ উলুবাৰী আৰক্ষী সঞ্চালক প্ৰধানৰ কাৰ্যালয়ত কৰ্মৰত আছিল সৌৰজ ডেকা প্ৰভিডেণ্ট ফাণ্ডৰ কামত বিসংগতি কৰাত সৌৰজ ডেকাক চি আই ডিৰ মুখ্য কাৰ্যালয়লৈ বদলি কৰা হৈছিল ট্ৰেডিঙৰ নামত প্ৰবঞ্চনাৰে লাখ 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 টকা সৰকোৱা অসম আৰক্ষীত কৰ্মৰত সৌৰজ ডেকাৰ বহুকেইটা তথ্য ইতিমধ্যে পোহৰলৈ আহিছে চাৰিদুৱাৰীৰে যুৱক অঞ্জন সুপ্ৰিয়ম দাসৰ সৈতে ফেচবুক যোগে চিনাকি হোৱা সৌৰজ ডেকাই অনলাইন ট্ৰেডিঙৰ নামত সংগ্ৰহ কৰিছিল বৃহৎ পৰিমাণৰ ধন কেৱল অঞ্জন সুপ্ৰিয়ম দাসেই নহয় ট্ৰেডিঙৰ নামত প্ৰাণকৃষ্ণ নাথ নামৰ এজন যুৱকৰ পৰাও এক লাখ টকা সংগ্ৰহ কৰিছিল প্ৰায় ডেৰশৰ পৰা দুশ কোটি টকা ট্ৰেডিং কৰাৰ নামত সৌৰজ ডেকাই সংগ্ৰহ কৰিছিল এক প্ৰকাৰ সৌৰজ ডেকাই অঞ্জন সুপ্ৰিয়ম দাসক এজেণ্ট হিচাপে ব্যৱহাৰ কৰাৰো অভিযোগ উখাপিত হৈছে সৌৰজ ডেকাই অঞ্জন সুপ্ৰিয়ম দাসৰ দ্বাৰা বহু লোকৰ পৰা সংগ্ৰহ কৰিছিল কোটি কোটি টকা আৰক্ষীত কৰ্মৰত একাংশ লোকৰ পৰাও সৌৰজ ডেকাই ট্ৰেডিঙত বিনিয়োগ কৰাৰ নামত লৈছিল ধন উল্লেখযোগ্য যে চাৰিদুৱাৰ থানাত অঞ্জন সুপ্ৰিয়াম দাসৰ বিৰুদ্ধে প্ৰাণ কৃষ্ণ নাথ নামৰ লোকজনে দিয়া এজাহাৰৰ ভিত্তিত গ্ৰেপ্তাৰ হৈছিল অঞ্জন সুপ্ৰিয়াম দাস পৰৱৰ্তী সময়ত অঞ্জন সুপ্ৰিয়াম দাসে অসম আৰক্ষীৰ চি আই ডিত কৰ্মৰত সৌৰজ ডেকাৰ মূল মাষ্টাৰমাইণ্ড বুলি প্ৰকাশ কৰিছিল ডি জি পি অফিচত চাকৰি কৰা ব্যক্তি এজন সৰোজ ডেকা তেখেতৰ সৈতে মোৰ চিনাকি আছিল তেখেতে ট্ৰেডিঙৰ নামত মোৰ পৰা পইচা লৈছিলে প্ৰথম তাৰপিছত মই যিহেতু ভালেখিনি প্ৰফিট পাইছিলোঁ প্ৰফিট পোৱাৰ পিছত মোৰ চিনাকি কিছুমানেও তেখেতৰ তাত ইনভেষ্ট কৰিছিলে এতিয়া ইলিগেঞ্চ ষ্টুডেণ্ট আহিছে যে মই স্কেম কৰা বুলি ভাবিছোঁ কিন্তু মই নিজে স্কেমৰ বলি হৈ আছোঁ মোৰ নিজৰ পাৰ্চনেল ওঠৰ লাখ টকা ফচি আছে মই নিজে ডিপ্ৰেশ্যনত আছোঁ কিন্তু এতিয়া আৰক্ষীক মই গোটেইখিনি জনাইছোঁ আৰক্ষীয়ে তদন্ত কৰোঁ তুমি যাক পইচা দিলা তেওঁৰ নামটো কি আছিল সৰুজ ডেকা ডি জি পি অফিচত চাকৰি কৰে আমাৰ থানাত এখন কেস ছেষ্টৰ হয় চাৰিডৰ পেছ কেস নাম্বাৰ ওৱান ফৰ্টি অবলিক টুৱেণ্টি এই কেস সংক্রান্তে আমি সুরজ আই ডি হেডকাৰৰ পৰা হয় এতিয়া কেসটো আমাৰ তদন্ত আছে পুলিশতে কাম করা বুলি গম পাইছো বাকি আমাৰ ইনভেস্টিগেশন চলি আছে চি আই ডি কৰে আটক কৰা হৈছে বাইহ এটা চাৰিআলিৰ সৌৰুজ ডেকাক আৰু নিশা চাৰিদুৱাৰ আৰক্ষী থানাৰ এ এছ আই বিশ্বনাথ বসুমতাৰীৰ নেতৃত্বত যোৱা এটা দলে গুৱাহাটীত জিম্মাত লৈ সৌৰুজ ডেকাক লৈ আহে চাৰিদুৱাৰ থানাত আৰু এই মুহূৰ্তত চাৰিদুৱাৰ থানাত ৰখা হৈছে সৌৰুজ ডেকাক আৰু পৰৱৰ্তী সময়ত যিহেতু তদন্ত আৰম্ভ কৰিব আৰক্ষীয়ে আৰু এইখিনিতে আমি উল্লেখ কৰিম লখিমপুৰৰ প্ৰাণ কৃষ্ণনাথ নামৰ এজন যুৱক যিজন যুৱক কৰ্মসূত্ৰে বালিপুৰত থাকে আৰু সেই যুৱকজনেই এক লাখ টকা ইনভেষ্ট কৰিছিল আৰু সেই উদ্দেশ্যেৰে সেই এক লাখ টকা দিছিল ধৃত অঞ্জন সুপ্ৰতীম দাসৰ হাতত আৰু অঞ্জন সুপ্ৰতীম দাসে সেই টকা দিছিল ধৃত সৌৰুজ ডেকাক্ষী আদিত কৰ্মৰত ঘটনাক্ৰমে প্ৰাণ কৃষ্ণ নাথৰ সৈতে পৰহি যোগাযোগ হয় অঞ্জনৰ সৈতে আৰু দুয়ো এক টকা ঘূৰাই বিচাৰি কাজিয়াত লিপ্ত হয় তাৰপিছতেই প্ৰাণ কৃষ্ণ নাথে চাইদোৱাৰ আৰক্ষী থানাত এক গোচৰ তৰে অঞ্জনৰ বিৰুদ্ধে আৰু সেই গোচৰৰ ভিত্তিতেই দেখা পোৱা গৈছে অঞ্জনক কালি চাইদোৱাৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে আৰু তাৰপিছতে এটা এটাকে কথাবোৰ পোহৰলৈ আহিব ধৰে আৰু সমস্ত কথা আমি জানিবলৈ চেষ্টা কৰিম কিয়নো দুহেজাৰ পোন্ধৰৰ পৰা যোগাযোগ হৈছিল অঞ্জন সৰুজ ডেকাৰ লগত অঞ্জনৰ ঘৰখনত দুহেজাৰ পোন্ধৰ আৰু ঊনৈশ এই দুটা বৰ্ষত দুবাৰকৈ আহিছিল দুহেজাৰ পোন্ধৰ চনত ফেচবুকত চিনাকি আহি পেলাই আপোনাৰ ইয়াক এইবিলাক কথা কওঁতে তাক মই মানা কৰিছিলো সৰুজ ডেকাত নকৰিবি এইবিলাক সৰু পোৱালি সি সৰু পোৱালি একো নাজানে চিয়াৰ বিষয়ে একো নাজানে নকৰিবি নাই নাই ঘূৰি সি কৰিব নালাগে সি মোক পইচা দিলে হল মই কৰিম বুলি কয় সি পইচা খিনি লয় অঞ্জনৰ পৰা পঢ়ি আছিলে সিকেণ্ডেৰী পঢ়ি আছিলে আৰু অঞ্জনে ফাৰ্ষ্ট ফাৰ্ষ্ট ইয়েৰত আছিলে বালিপাৰ হাইস্কুলত তাৰপিছতে পঢ়ি আছিলে তেনে মই মানা কৰিলোঁ নালাগে পইচা দিব ইয়াৰ পইচা মানে থৈ দিয়া আছিলে আমাৰ তাৰপৰা পাঁচ লাখ টকা এটাই উদ্ৰ কৰি সুৰোজ ডেকা দিয়ে সুৰজ ডেকাক দিয়াৰ পিছত সৰুজ ডেকাই ল'লে পইচাটো লৈ তাৰপিছত ই কি কৰিছে দাদা মোক পইচাটো ঘূৰাক বুলি কয় নহয় তেতিয়া কৈ দিম নহয় তোমাৰ পইচা মৰা যোৱা নাই মই থৈ দিছোঁ মই এইটো চেয়াৰত লগাইছোঁ চেয়াৰ মানে পইচাটো ওলালে তোমাক মই দি দিম তেনেকৈ তেনেকৈ বহুত দিন ঠগিলে তাৰপিছত ক'লে তোমাৰ পাঁচ লাখ টকাটো যদি লাগে তুমি চেয়াৰত পইচা লগাই দিয়া মোৰ তাত পইচা দিয়া বুলি ক'লে তাৰপিছত ই কি কৰিলে মই ক'ৰ পৰা দিম বুলি কয় মোৰ পৰা পইচা ল'লে অঞ্জনে মাজত পইচা লৈ পেলাই মা পইচাটো ওলাব লাগিলে পইচা লাগে তাক মই দিওঁ বুলি ক'লে মই কৈছোঁ তেতিয়াহ'লে দি দে পাঁচ লাখ যদি ওলাই পঞ্চাছ হাজাৰ দিয়াটো একো ডাঙৰ কথা নহয় দি দে বোলে যিহেতু ঘৰখনৰ পৰাও লৈ পইচা জমা দিছে সৰুযোৰ হাতত আৰু বিভিন্ন মানুহৰ পৰা কালেকশ্যন কৰিছে কিমান মান কৰিছে বুলি আপুনি জানে এনে মই জনা মতে ওঠৰ লাখ আশী হাজাৰ পৰা বুলি জানো আৰু আনৰ পৰা লোৱা মই গম পাওঁ এই নেহা বুলি এজনী ছোৱালী আছে এই নলবাৰী তাইৰ পৰা লৈছে তাৰপিছত তাইৰ ভায়েকৰ পৰা লৈছে মাকৰ পৰা লৈছে লৈ পেলাই চব সুৰ যোগ দিয়া হৈছে সিহঁতে দিছে মানে অনাই কথাই দিছে আৰু পইচাটো নেহা হতে দিয়াৰ পিছত ই কি কৰিছে পইচাটো কৈছিলে কৈছিলে সি তাৰ পিছত অঞ্জনে সেইটো কথাক লৈ মানে বিশ্বাস কৰি পেলাই ইয়াক মানে দিলে ঘৰতো আহিছে মানুহজন সেই কথাবিলাক চাইহে তাক বিশ্বাস কৰিছিলে বিশ্বাস কৰি পেলাই দিছে এবাৰ গৈয়ো আহিছে অঞ্জন তাৰ ঘৰত মাতি নিছিলে কত নিলে জানো কোৱাৰ্টাৰত নিলে না তাৰ ঘৰতে নিলে নাজানো বিশেষকে

ভিত্তিত অসম আৰক্ষীৰ চি আই ডি বিভাগৰ যি সুৰজ সুৰজ ডেকাক ইতিমধ্যে চাৰিদুৱাৰ আৰক্ষীয়ে আটক কৰিছে আৰু চাৰিদুৱাৰ আৰক্ষীয়ে সুৰজ ডেকাক গুৱাহাটীৰ পৰা যোৱা নিশা আটক কৰি ইতিমধ্যে চাৰিদুৱাৰলৈ আনিছে আৰু তেখেতক ইতিমধ্যে আৰক্ষীয়ে সোধ পোছ অব্যাহত ৰাখিছে মোৰ কেমেৰা পাৰ্চন দেখাইছে এইজনে হৈছে সুৰজ সুৰজ ডেকা যি সুৰজ ডেকাৰ নেতৃত্বত অৱশ্যে চাৰিদুৱাৰত ট্ৰেইনিঙৰ এক জাল পতা হৈছিলে আৰু এই জা জাল আপোনাৰ নাম কি যিটো পায় এইটো নাই নাই নাইবা নহয় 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 আপোনালোকে ক'ব পাৰে তেওঁৰ কথা আৰু ইফালে মৈৰাবাৰীত অনলাইন ট্ৰেডিঙৰ নামত প্ৰবঞ্চনাৰ জাল পেলাইছে কুইখাত চাইবাৰ অপৰাধীয়ে জেলে যোৱা চাইবাৰ অপৰাধীয়ে ৱাই এফ এক্স নামৰ ট্ৰেডিং কোম্পানী খুলি লুণ্ঠন ৰাজ চলাইছে ইজাজুল হক আৰু ছাইফুল ইছলাম নামৰ দুজনৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ উখাপিত হৈছে ৱাই এফ এক্স ট্ৰেডিং কোম্পানীটোৰ মেনেজাৰ হৈছে ইজুল আৰু ছাইফুল ৱাই এফ এক্স নামৰ এটা ট্ৰেডিং কোম্পানীৰ জৰিয়তে ইজাজুল আৰু ছাইফুলে গঢ়ি তুলিছে বৃহৎ নেটৱৰ্ক ইজাজুল আৰু ছাইফুলৰ বাহিনীয়ে কম সময়তে ধনী হোৱাৰ টোপ দি গ্ৰামাঞ্চলৰ লোকৰ পৰা সংগ্ৰহ কৰে ধন প্ৰায় বহি ৰাষ্ট্ৰলৈ আহ যাহ কৰে ইজুল আৰু ছাইফুলে ৰাজ্যত অনলাইন ট্ৰেডিঙৰ প্ৰবঞ্চনা ফাদিল হোৱাৰ পিছতে চিন্তিত হৈ পৰিছে মৈৰাবাৰী অঞ্চল ৱাই এফ এক্স ট্ৰেডিং কোম্পানীটোৰ বিৰুদ্ধে আৰক্ষীক তদন্ত কৰি দুই চাইবাৰ অপৰাধীৰ বিৰুদ্ধে বিহিত ব্যৱস্থা গ্ৰহণৰ দাবী জনাইছে স্থানীয় ৰাইজে আজি ৰাজ্যখনত উজনি উজনি অসমতো যেনেকৈ ট্ৰেডিঙৰ নামত বৃহৎ মানে কেলেংকাৰীৰ তথ্য ফাদিল হৈছে আমি বিচাৰিছোঁ যেন মৰিগাঁও জিলাৰ মৈৰাবাৰীতো যিসকল ব্যক্তি ট্ৰেডিং কোম্পানীৰ লগত জড়িত হৈ আছে তেওঁলোককো আইনৰ হাতত আনিব লাগে আমি জানিব পাৰিছোঁ যেন ছাইফুল ইছলাম নামৰ ব্যক্তি এজনৰ তত্বাৱধানত ফৰেক্সতো মানুহে বহুত টকা ইনভেষ্ট কৰি আছে গতিকে আমি অসম আৰক্ষীক আহ্বান জনাম ফৰেক্স ট্ৰেডিংটো আচলতে বৈধ নে অবৈধ এই ক্ষেত্ৰতে এটা অসম আৰক্ষীয়ে নিজাববীয়াকৈ নিজাববীয়াকৈ তদন্ত কৰি গোচৰ ৰুজু কৰিবলৈ লাগে বুলি আমি মুছলিম ছাত্ৰ দাবী জনাইছোঁ কাৰণ আমি জানিব পাৰিছোঁ আমাৰ এই মুছলিম মধ্যতীয় অঞ্চলতো এই কোম্পানীৰ নামত বহুত লাখ লাখ টকা মানে উঠোৱা ট্ৰেডিঙৰ নামত উঠাই আছে বুলি আমি গম পাইছোঁ আৰু এই কোম্পানীটো আচলতে ইয়াৰ কিমান যুক্তিযুক্ততা আছে ইয়াৰ কোনো অনুমতি আছেনে নাই আমাৰ ৰাইজৰ সন্দেহ হৈছে গতিকে আমি মুছলিম ছাত্ৰ সন্থাই অসম আৰক্ষীক অৱগত কৰিব বিচাৰিছোঁ যেন এই ক্ষেত্ৰত এটা ন্যায়িক তদন্ত কৰি ইয়াৰ এটা বিহিত ব্যৱস্থা কৰিব লাগে পুনৰ অনলাইন ট্ৰেডিঙৰ নামত প্ৰবঞ্চনা কৰাসকলক সকিয়নি মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ অনলাইন ট্ৰেডিঙেৰে জড়িত সকলোৰে বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰা হ'ব আৰক্ষীক কঠোৰ ব্যৱস্থা গ্ৰহণৰ নিৰ্দেশ দিছে মুখ্যমন্ত্ৰীয়ে কোনো কথা নাই বহুতে কয় যে আমি কিন্তু নিজৰ টকাৰে ব্যৱসায় কৰিব লাগিব বেলেগৰ টকা আনি আপুনি ষ্টকত ব্যৱসায় কৰিব নোৱাৰে বহুলোকে মই দেখিছোঁ সামাজিক মাধ্যমত জাষ্টিফাই কৰে যে তেওঁলোকে ষ্টক এক্সেঞ্জত টকা বিনিয়োগ কৰে নিজৰ টকা ষ্টক এক্সেঞ্জত যিমান কৰে কৰি থাকে কিন্তু বেলেগৰ টকা আপুনি ষ্টক এক্সেঞ্জত বিনিয়োগ কৰিব নোৱাৰে আৰু বেলেগৰ লগত এগ্ৰিমেণ্ট কৰিব নোৱাৰে যে আমি আপোনাক ত্ৰিছ শতাংশ পোন্ধৰ শতাংশ সুধ দিম গতিকে এই গোটেই ব্যৱসায়টোৱে সম্পূৰ্ণভাৱে অবৈধ অসম পুলিচক স্পষ্ট নিৰ্দেশ দিয়া হৈছে ব্যৱসায়ৰ লগত জড়িত আটাইকে আইনৰ আওতালৈ আনিবৰ বাবে আৰু সমান্তৰালভাৱে মই অসমৰ ৰাইজক বাৰে বাৰে অনুৰোধ কৰিছোঁ আপোনালোকে যেন এনেকুৱা সহজ ধন ঘটা যিটো ব্যৱস্থা তেনেকুৱা প্ৰলোভনত যাতে ভৰি নিদিয়ে কষ্ট উপাৰ্জিত ধন আৰু এসময়ত এই কষ্ট উপাৰ্জিত ধন একাংশ ব্যক্তি এনেকৈ অনলাইন ট্ৰেডিঙৰ নামত লৈ আপোনালোকৰ টকা লৈ যাব কোনো কাৰণতে ৰিজাৰ্ভ বেংক অব ইণ্ডিয়াৰ অনুমোদন নাথাকিলে কোনো ধৰণৰ বিত্তীয় লেনদেনত আপোনালোক জড়িত হ'ব নালাগে আকৌ চুমি বৰাৰ নাম ৰিলছ অভিনেত্ৰী চুমি বৰাৰ পিছত এইবাৰ জাননো সৰবৰাহকাৰী চুমি বৰা গুৱাহাটী মহানগৰীত জালনোটৰ ৰমৰমীয়া বেহা চলাই আহিছে চুমি বৰা নামৰ আন এগৰাকী যুৱতী বুধবাৰে এছ টি এফৰ অভিযানত উৎখাত হৈছে চুমি বৰা জড়িত থকা জালনোট সৰবৰাহকাৰী চক্ৰ বেহাৰবাৰীৰ চুমি বৰাৰ ফ্লেটত অভিযান চলাই এছ টি এফে জব্দ কৰিছে সাত লাখ ঊনৈছ হাজাৰ টকাৰ জালনোট এহেজাৰ চাৰিশ আঠত্ৰিছখন পাঁচশ টকীয়া জালনোটসহ গ্ৰেপ্তাৰ কৰা হৈছে দুই যুৱকক ধৃত দুই যুৱক হৈছে কমল বৰা আৰু জীয়াইল হক ধৃত কমল বৰা পূৰ্বে গ্ৰেপ্তাৰ কৰা চুমি বৰাৰ ভাতৃ বুধবাৰে পল্টন বজাৰৰ পৰা গ্ৰেপ্তাৰ জাহিদুল ইছলামৰ স্বীকাৰোক্তিৰ ভিত্তিত বেহাৰবাৰী প্ৰটেক্ট ইউলিপ নামৰ এপাৰ্টমেণ্টৰ ষষ্ঠ মহলাত চলিছিল এছ টি এফৰ অভিযান বৃহৎ পৰিমাণৰ জালনোটসহ দুই যুৱকক গ্ৰেপ্তাৰৰ লগতে এছ টি এফে জব্দ কৰে দুখন বাহন কিছুদিন পূৰ্বে জালনোটসহ খানাপাৰাৰ পৰা গ্ৰেপ্তাৰ কৰিছিল চুমি বৰাৰ লগতে দুজনকৈ যুৱকক ইতিমধ্যে জেললৈ প্ৰেৰণ কৰা চুমি বৰাই জামিনৰ বাবে আবেদন কৰিছে আদালতত এফালে অনলাইন ট্ৰেডিং কাণ্ডত নাম সাঙুৰ খোৱা ৰিলছ অভিনেত্ৰী তথা কোৰিঅগ্ৰাফাৰ চুমি বৰা আৰু আনফালে জালনোদ সৰবৰাহকাৰী চুমি বৰা দুই চুমি বৰাক লৈ এতিয়া ছ'চিয়েল মিডিয়াতো সৃষ্টি হৈছে বিভ্ৰান্তিৰ জালনোদ সৰবৰাহৰ গোচৰত গ্ৰেপ্তাৰ হোৱা চুমি বৰাই কৰা জামিন আবেদন সন্দৰ্ভতো বিভ্ৰান্তিৰ সৃষ্টি হৈছিল ছ'চিয়েল মিডিয়াত এগৰাকী চুমি বৰা যদি এতিয়া ৰঙা ঘৰৰ আলহী আনগৰাকীয়ে আকৌ এতিয়াও পলাতক

এজনৰ নাম হল জিয়াৰুল হক আৰু কমল বৰা আৰু তেওঁলোকৰ ভিত্তিত তেওঁলোকৰ এটা ৰুম আছে যিটো আগতে আমাৰ এৰেষ্টেড পার্সন আছে চুমি বৰা আৰু ইস্মাইল আলীৰ সেই ৰুমটো চাৰ্চ কৰিলোঁ চাৰ্চ কৰোঁতে আমি তাৰ পৰা আৰু পালোঁ ফেক কাৰেঞ্চি নোট ফৰ থাউজেন চেভেন ফাইভ চেভেণ্টি ফাইভ থাউজেণ্ড ফাইভ হাণ্ড্ৰেড আৰু এখন বা গাড়ী সন্ধিয়া গাড়ী যিখন ইউজ কৰে আৰু তিনটা মোবাইল ফোন আৰু কেছ ৰুপিজ পোন্ধৰ পোন্ধৰ হাজাৰ পালোঁ ত টোটেল আমি আজি ৰেটটোত তিনজন মানুহ এতিয়ালৈকে এপ্লিয়েনশ্যন কৰিছোঁ তাৰে ভিতৰত আমি ফেক কাৰেঞ্চি নোট পাইছো ওৱান ফৰ থ্ৰী উজেণ্ড ফ'ৰ হাণ্ড্ৰেড থাৰ্টি এইট নোটছ যাৰ মানে ফেচ ভেলু হ'ব লাখ নাইনটিন থাউজেণ্ড দুখন গাড়ী চিজি এখন চাৰিচুকীয়া আৰু পোন্ধৰ হাজাৰ কে চাৰ পাঁচটা মোবাইল ফোন আজি আৰক্ষীৰ জিম্মাৰ ম্যাদ উকলিব প্ৰবঞ্চক স্বপ্ননীল দাসৰ আজি বিয়লি চি জে এম আদালতত হাজিৰ কৰোৱা হ'ব স্বপ্ননীলক স্বপ্নলীল দাসক আৰক্ষীয়ে পুনৰ জিম্মাত লোৱাৰ সম্ভাৱনা আৰু অধিক সোধা পোছাৰ বাবে আৰক্ষীয়ে জিম্মাত লোৱাৰ সম্ভাৱনা গ্ৰেপ্তাৰৰ পিছত দুদিন ধৰি দিছপুৰ আৰক্ষীৰ জিম্মাত আছিল স্বপ্ননীল স্বপ্ননীলৰ বিৰুদ্ধে আৰক্ষীয়ে লাভ কৰিছে বহু বিস্ফোৰক তথ্য মালয়েছিয়া ডুবাই আমেৰিকা ধন বিনিয়োগৰ তথ্য লাভ কৰিছে আৰক্ষীয়ে বিদেশতো বেংক একাউণ্ট আছে ট্ৰেডিং কাণ্ডৰ অভিযুক্ত স্বপ্ননীল দাসৰ গুৱাহাটীত শৈক্ষিক প্ৰতিষ্ঠান খুলি প্ৰৱঞ্চনাত জড়িত হৈ পৰিছিল স্বপ্ননীল দুটা দিন ধৰি আই পি এছ প্ৰতীকে মাৰাথন জেৰা চলাই আছে স্বপ্ন নীলক জেৰাত আৰক্ষীয়ে লাভ কৰিছে স্বপ্ননীলৰ এটা আন্তঃৰাষ্ট্ৰীয় চক্ৰৰে জড়িত তথ্য